जय जयती आज भूमान समबेत सकुए प्रति मैं मोर आंतरिक श्रद्धा ज्ञापन करलबारी जिले मैं सघनाय क्य हूँ इंतर एक कार्यकारण आज मैं छात्र जीवन प्रायर विभिन्न छात्र संस्थार कार्यसूची मैं भ्रमण कर सूझ लाभ करमण कलते मैं नलबारी जिलार बौद्धिक जगत थका शक्ति आविष्कार कर सक्षम गए मैं नलबारी यार बुद्धिमत्ता ज्ञान खुद कारण आपनर समाज जीवन बौद्धिक दिशा आग्रवा समाज हिसाब परचित सांस्कृतिक भावे अत्यंत आपल शक्तिशाली और आध्यात्मिक भावे सबल बौद्धिक सांस्कृतिक और आध्यात्मिक इन महाशक्ति सम्मिश्रण से नलबारी समाज जीवन गेबा इू मोरे निको व्यक्ति देश विदेश बहुखि शक्ति बदलने सक्षम है मैं आज गोवाखन महासन उपस्थित थका मोर पितृतुल्य देता मातृतुल्य आय श्रीचरण मैं मोर गभर आशीर्वाद जाची सकुए आशीर्वाद विचार अपना मोर पुत्र हिसाब से आशीर्वाद दिए जो बरा ब्रह्मपुत्र पहाड़ भैया मत बसबाश कर विभिन्न जाति जनगोषी भाषा भाषी बृहत्तर समाज जन निस्वार सेवा आगे जा पार सतता और निष्ठार काम कर निर्भीकतार जतियों स्वार्थ देशों स्वार्थ काम कर शक्ति प्रदान करारे ईश्वरे जेन कृपा दृष्टि निक्षेप कर अपना आशीर्वाद सभी मैं सकोरे आशीर्वाद विचार भारतीय जनता पार्टी नेतृत्वाधीन मित्रजोट राज्य सरकार दायित्व लिया दिन आम माननीय प्रधानमंत्री डावरिया आम जी नीति द्वारा आम राज्य सरकार परचालना कर निर्देश दी सार्वजन मानवीय नीति आम अवगत करती पदक्षेप आम तेने अत्यंत सतर्कतार सवधानतार ग्रहण कर तार फलस्वरूपी बरा ब्रह्मपुत्र पहाड़ भैया 36 जिला बसबाश कर प्रानुबरी अंचल राइज केन्द्रीय राज्य सरकार प्रति आँचन लाभान्वित एने जाति ना धर्म ना भाषा ना गोष्ठी ना जिए निकी माननीय प्रधानमंत्री नरेन्द्र मोदी डावरिया प्रस्तुत कर विभिन्न श्रेणी राइज प्रस्तुत कर आँचन सुविधा और सरकार प्रस्तुत कर विभिन्न आँचन सुविधा क्रेणी वंचित सकुए यार मर्यादा सहकारे लाभान्वित सम्मान सहकारे जीवन बटत अग्रगति लाभ कर दिशा आज सफलता अर्जन कर गए मैं भाव सबका साथ सबका विश्वास सबका विकास सबका विश्वास जी नीति नीति द्वारा सकुके आस्था और विश्वास समाज केने प्राणवंत पारि समाज केने आत्मविश्वास द्वारा जागृत करी समाज केने सबल को तुम पारि यह मंत्र प्रदान कर फल आम मुक्त मने मुकि मने आज सकोचिनी राइजक आम प्रतिगढ़ जनप्रतिनिधि मंत्री हक सांसद हक विधायक हक और सरकार प्रशासन जनजुटे आज सकुके सम्मान सहकारे सेवा आगे सक्षम और आम कम समय कार्यकाल साढ़े 4.5 बस तार मजद प्राय 7 माह समय
19 ৰ বিৰুদ্ধে আমি ঐক্যবদ্ধভাৱে যেতি যুঁজ দিবলৈ আৰম্ভ কৰিলো মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আহ্বানৰ প্ৰতি সঁহাৰি জনায় 22 মাৰ্চৰ পৰা এই যুঁজ আৰম্ভ হৈছে ভাৰতৰ আৰু সকলোৱে শৃংখলাবদ্ধতাৰে স্বাস্থ্য বিভাগে আগবঢ়োৱা পৰামৰ্শবিলাকক মানি চলি আমাৰ এই ৰাজ্যখনত যাতে কৰোনা ভাইৰাছৰ সংক্ৰমণ ব্যাপক ৰূপ ধাৰণ কৰিব নোৱাৰে তাৰ বাবে প্ৰত্যেকগৰাকী ব্যক্তিয়ে শৃংখলাবদ্ধভাৱে অত্যন্ত নিষ্ঠাৰে কৰোনা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে ৰাজ্যৰ জনতাক এই সমস্যাৰ পৰা পৰিত্ৰাণ দিয়াৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে আজি সমগ্ৰ ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ লগত যদি তুলনা কৰে তেতিয়া দেখিব যে আমাৰ ৰাজ্য চৰকাৰখনে এই ক্ষেত্ৰত যথেষ্ট উন্নত দৃষ্টিভংগীৰে আৰু অত্যন্ত উদ্ভাৱনী ধ্যান ধাৰণাৰে আমাৰ ৰাজ্যৰ জনতাক এই সংকটৰ পৰা ৰক্ষা কৰিবলৈ সক্ষম হৈছে আমাৰ স্বাস্থ্য বিভাগৰ মোৰ অতিথ্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাৰ লগত স্বাস্থ্য বিভাগৰ সকলো ডাক্তৰ নাৰ্ছ আশাকৰ্মী লেবৰেটৰী টেকনিচিয়ান এম্বুলেঞ্চৰ চালক সকলোৱে কৰোনা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষেত্ৰত যি দৃঢ়তাৰে জনতাৰ স্বাৰ্থক তেখেতসকলে পদক্ষেপ লৈছে এই কথা আমি প্ৰশংসা কৰিবই লাগিব সমগ্ৰভাৱে অসমৰ প্ৰত্যেকগৰাকী আৰক্ষী বিষয়াই হওক জোৱানে হওক প্ৰত্যেকগৰাকী আৰক্ষী এই ক্ষেত্ৰত স্বাস্থ্য বিভাগৰ স্বাস্থ্যকৰ্মীৰ সৈতে থাকি জনসাধাৰণক নিশ্চিতভাৱে সেৱা আগবঢ়োৱাৰ কামত উল্লেখযোগ্য পদক্ষেপ লৈছে সমগ্ৰভাৱে লকডাউন 1, 2, 3, 4 আনলক 1, 2 এই সমস্যাৰ ভিতৰত জনতাৰ এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ অত্যাৱশ্যকীয় সামগ্ৰী এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ অনাৰ ক্ষেত্ৰত আমাৰ পৰিবহণ বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ লগতে প্ৰতিগৰাকী এএছটিচিৰ চালক প্ৰায় 1.5 লাখ বাছৰ আৰু ট্ৰাকৰ চালকসকলে এই ক্ষেত্ৰত উল্লেখযোগ্য জনতাৰ স্বাৰ্থৰ ভূমিকা পালন কৰাৰ বাবে আৰু সেই সময়ত শাক পাচলি আৰু অন্যান্য ফল মূল যোগান ধৰাৰ ক্ষেত্ৰত কৃষি বিভাগ সেই সমস্যাৰ ভিতৰত বিজুলী যোগান ধৰাৰ ক্ষেত্ৰত শক্তি বিভাগ আৰু ৰাইজক বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ ক্ষেত্ৰত জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু ফায়াৰ ব্ৰিগেড চেনিটাইজেশ্যনৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা এই সকলোৱে আমি যৌথভাৱে কৰোনা ভাইৰাছৰ বধিবৰ বাবে বা কৰোনা ভাইৰাছৰ বিৰুদ্ধে জনতাক সজাগ সচেতন কৰি এই ক্ষেত্ৰত যুঁজত জয়ী হোৱাৰ বাবে যেনেকৈ উদ্বুদ্ধ কৰাৰ কামত আত্মনিয়োগ কৰিলোঁ ইয়াৰ ফলশ্ৰুতিত আজি কৰোনা ভাইৰাছ বিৰুদ্ধে যুঁজ দিয়াৰ ৰাজ্যসমূহৰ ভিতৰত ভাৰতবৰ্ষৰ বুকুত অসমে উল্লেখযোগ্য স্থান দখল কৰিবলৈ সক্ষম হৈছে গতিকে যৌথভাৱে আমি যদি কাম কৰোঁ সমন্বয় দ্বাৰা শক্তিশালী হোৱাৰ যদি প্ৰৱণতা বৃদ্ধি কৰোঁ সমাজ সকলো সময়তে বিজয়ী হিচাপে নিজক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয় গতিকে সেই দৃষ্টিভংগীৰে অসমৰ বুকুত আমি এই বিদ্যুৎপূৰ্ণ মুহূৰ্তত টীম আসাম মানসিকতাৰে আমাৰ প্ৰতিগৰাকী মন্ত্ৰী প্ৰতিগৰাকী সাংসদ প্ৰতিগৰাকী বিধায়ক আৰু নিৰ্বাচিত জনপ্ৰতিনিধি পঞ্চায়ত পৰ্যায়ে হওক বা নগৰ সমিতি পৰ্যায়ে হওক বা নিকায় নিগম সকলো পৰ্যায়ে আমাৰ নিৰ্বাচিত প্ৰতিনিধি নিযুক্তি লাভ কৰা প্ৰতিনিধি হওক আৰু সেৱা কৰ্মচাৰী এই ক্ষেত্ৰত অসমৰ ৰাইজক আস্থাৰ বিশ্বাসতকৈ কাম কৰাৰ বাবে এই উল্লেখযোগ্য সফলতা ভাৰতবৰ্ষৰ বুকুত আমি বুটলিবলৈ সক্ষম হ'লোঁ ইয়াৰ উপৰিও আজি নলবাৰী জিলাৰ কথাকে কওঁ এইখন জিলাৰ আমাৰ সমগ্ৰ অসমৰ ৰাইজৰ বাবে আমি বহু কাম কৰিছোঁ আৰু আটাইতকৈ গুৰুত্ব দিছোঁ আমি আমাৰ শিক্ষা বিভাগটো আমি জানো যে আমাৰ ভৱিষ্যত হৈছে বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকল দেশৰ ভৱিষ্যত ৰাজ্যৰ ভৱিষ্যত আমাৰ সমাজৰ ভৱিষ্যত আৰু ছাত্ৰ ছাত্ৰীসকলক যদি আজি যুগত আমি পঢ়া শুনাৰ ক্ষেত্ৰত যদি উল্লেখযোগ্য সুবিধা প্ৰদান কৰিব পাৰোঁ আন্তঃগাঁথনি ব্যৱস্থা আমি তেখেতসকলক প্ৰদান কৰিব পাৰোঁ আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে যদি এটা সুন্দৰ পৰিৱেশৰ মাজত
ছাত্র ছাত্রীসকলক শিক্ষাদান দিব পাৰে তেতিয়া নিশ্চিতভাৱে গুণগতভাৱে আমি আমাৰ শিক্ষা ব্যৱস্থা সবল দিব পাৰি এই লক্ষ্যৰে অসমৰ বুকুত বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 70 লাখ পৰিয়াল আছে ইয়াৰে যথেষ্ট সংখ্যক অৱস্থা পূৰ্ণ কিন্তু অধিক সংখ্যক দুৰ্বল হোৱাৰ বাবে যাতে কোনো দুৰ্বল পৰিয়ালৰ মাতৃপিতৃয়ে টকা পইচা অভাৱৰ বাবে নিজৰ পুত্ৰ কন্যাক শিক্ষা গ্ৰহণ কৰাৰ পৰা বিৰত ৰাখিব নালাগে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ প্ৰতিটো পৰিয়ালৰ পুত্ৰ কন্যাই যাতে শিক্ষা গ্ৰহণ কৰিব পাৰে ইয়াৰ প্ৰতি আমি লক্ষ্য ৰাখি বিনামূলীয়া নামভৰ্তিৰ ব্যৱস্থা কৰিলোঁ বিনামূলীয়া পাঠ্যপুথিৰ ব্যৱস্থা কৰিলোঁ ইউনিফৰ্মৰ ব্যৱস্থা কৰিলোঁ জলপানীৰ ব্যৱস্থা কৰিলোঁ আৰু আটাইতকৈ উল্লেখযোগ্য কথা হোষ্টেলৰ ফিজ দিয়াৰ কামতো আমি উল্লেখযোগ্য ভূমিকা পালন কৰিলোঁ ইয়াৰ উপৰি যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰফেচনেল কোৰ্চ কৰি আছে ইঞ্জিনিয়াৰিং হওক মেডিকেল হওক বিভিন্ন এম বি এ হওক মেনেজমেণ্ট হওক বিভিন্ন পৰ্যায়ত যিসকলে বেংকৰ ঋণ লৈছে তেনেধৰণৰ ছাত্ৰ ছাত্ৰীসকলক সকাহ দিয়াৰ বাবে আজি দুদিনমানৰ আগতে আপোনালোকে দেখিছে আমি প্ৰায় 4,500 এগৰাকী ছাত্ৰ ছাত্ৰীক এককালীন 50,000 টকা ৰাজ সাহাৰ্য প্ৰদান কৰিলোঁ যাতে বেংকৰ ঋণ পৰিশোধ কৰিব পাৰে এনেধৰণে আমি অসমৰ শিক্ষা জগতখনক শক্তিশালী কৰাৰ উল্লেখযোগ্য ভূমিকা পালন কৰিছোঁ লক্ষ্য হৈছে বিশ্বজয় কৰা লক্ষ্য হৈছে অসম ভাৰতবৰ্ষৰ উপৰি অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে নিজক প্ৰতিষ্ঠা লাভ কৰা শিক্ষাৰ অবিহনে আমি যিমানেই মহৎ লক্ষ্য নিৰ্ধাৰণ নকৰোঁ কিয় সেই লক্ষ্যত উপনীত হোৱাটো সম্ভৱ নহয় কাৰণ শিক্ষাৰ যোগেদি জ্ঞান আহৰণ কৰিব লাগিব আৰু জ্ঞানী হলেহে আপুনি শক্তিশালী হ'ব গতিকে সেইবাবে এই আধুনিক যুগত বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ পৃথিৱীত প্ৰতিযোগিতাৰ পৃথিৱীত আমি আমাৰ শ্ৰেষ্ঠতা প্ৰদৰ্শন কৰিব লগা হ'লে শিক্ষাৰ যোগেদিহে অগ্ৰসৰ হ'ব লাগিব এই সত্যটোক আমি স্বীকাৰ কৰি শিক্ষা ব্যৱস্থা শক্তিশালী কৰাৰ বাবে অসমৰ বুকুত আমি গুণোৎসৱ আয়োজন কৰিলোঁ প্ৰতিখন শিক্ষানুষ্ঠানৰ অৱস্থাও বুজ ল'লোঁ আৰু শিক্ষানুষ্ঠানৰ অৱস্থা বুজ লৈ শিক্ষানুষ্ঠানৰ আন্তঃগাঁথনি অৱস্থাপনকে আগবঢ়া যাত্ৰাত বাজেটৰ ধন ব্যয় কৰাৰ শক্তিশালী পদক্ষেপ লৈছোঁ চাহ বাগিচা 250 বছৰ সম্পূৰ্ণ কৰা প্ৰায় 250 বছৰ হৈছে এই পুৰণা উদ্যোগটোত কাৰ্যনিৰ্বাহ কৰা প্ৰায় 10 লক্ষ শ্ৰমিক ৰাইজৰ পুত্ৰ কন্যাই অতদিনে চাহ বাগিচাৰ মাজত উচ্চ শিক্ষা গ্ৰহণ কৰাৰ বাবে কোনো ধৰণৰ উচ্চ শিক্ষা স্থান পাবলৈ সক্ষম হোৱা নাছিল কংগ্ৰেছ দলটোৱে 1952 চনৰ পৰা প্ৰায় 60 বছৰ কাল 74 বছৰীয়া স্বাধীনতাৰ ইতিহাস ৰাজত্ব চলালে দিল্লী দিছপুৰত কিন্তু তেখেতসকলে এই বৃহৎ চাহ শ্ৰমিক পৰিয়ালটোৰ পুত্ৰ কন্যা উচ্চ শিক্ষাৰ বাবে চিন্তা কৰিবলৈ ন্যূনতম পদক্ষেপ নললে তেখেতসকলৰ কাৰ্যকালত এখনো এম স্কুল প্ৰতিষ্ঠা নহ'ল কিন্তু আমাৰ চৰকাৰে দেশৰ ভৱিষ্যত ৰাজ্যখনৰ ভৱিষ্যত সকলো জনগোষ্ঠীৰ ভৱিষ্যত শক্তিশালী কৰাৰ স্বাৰ্থত আমি আমাৰ কাৰ্যকালতে চাহ শ্ৰমিকৰ পুত্ৰ কন্যাৰ বাবে 119খন হাইস্কুল প্ৰতিষ্ঠা কৰাৰ কাম আৰম্ভ কৰিলোঁ এতিয়া আৰু অসম পিছপৰি নাথাকে অসমৰ শ্ৰমিক অসমৰ খেতিয়কৰ পুত্ৰ কন্যাই আধুনিক শিক্ষাৰে শিক্ষিত হৈ শক্তিশালী ব্যক্তিত্বৰ অধিকাৰী হৈ বিশ্বজয় কৰাৰ বাবে ঢাপলি মেলিব বিজ্ঞান কৃষি প্ৰযুক্তি বাণিজ্য ক্ৰীড়া সংস্কৃতি সকলো ক্ষেত্ৰতে অগ্ৰগতি লাভ কৰিব লগা হলে শিক্ষাৰ যোগেদি অগ্ৰসৰ হ'ব লাগিব গতিকে আজিৰ তাৰিখত আমাৰ ভাল লাগিছে এনেধৰণৰ আঁচনিবিলাক সফল ৰূপায়ণ কৰাৰ ক্ষেত্ৰত অসমৰ জনগণে আমাক আন্তৰিকতাৰ সহযোগিতা আগবঢ়াইছে আৰু ইয়াৰ মূল গুৰুত্বপূৰ্ণ কথা এইটোৱেই যে উঠি অহা প্ৰজন্মই যাতে মেধাভিত্তিক কৰ্মসংস্থাপন পায় মেধাভিত্তিক যোগ্যতাৰ ভিত্তিত শিকা সকলে পায় সন্মান সহকাৰে কঠোৰ পৰিশ্ৰমৰ দ্বাৰা আয়ত্ত কৰা শক্তিৰ ভিত্তিত প্ৰতিষ্ঠা লাভ কৰে বিভিন্ন কৰ্মক্ষেত্ৰত উপাৰ্জন কৰে তাৰ প্ৰতি লক্ষ্য ৰাখি শাসন ব্যৱস্থা নিকা আৰু স্বচ্ছ কৰাৰ সংকল্প এইখন চৰকাৰে গ্ৰহণ কৰিছে আৰু সেইবাবে দুৰ্নীতিৰ বিৰুদ্ধে অভিযান দুৰ্নীতি
বিরুদ্ধে অভিযান এইভাবে করা হয়েছে কারণ সমান ব্যবস্থা যদি নিকা মুক্ত পরিষ্কার করা না যায় তাহলে মেধা ছাত্র সত্যি হবা হরাই প্রাপ্য অধিকার পর বঞ্চিত হব হতাহবস্থ হব এই প্রাপ্যবস্থা গতিকে সেইভাবে মাননীয় প্রধানমন্ত্রী মহানন্দী ডাঙরিয়ায় একাউন্টেবিলিটি ট্রান্সপারেন্সি এই শব্দবিলাক আজি শাসন ব্যবস্থা সংযোজন করার বাবে আজি সমগ্র ভারতবর্ষতে আজি জনগণে শাসন ব্যবস্থার পৰা আজি ন্যায় পাবলৈ সক্ষম হয়েছে মর্যাদা সহকারে প্রাপ্য অধিকার ভোগ করার সুযোগ লাভ করেছে পূর্বতে ভারতবর্ষের লোক হিতাধিকারী সকলে রাজ্য সরকারের প্রণয়ন করা আঁচনি হোক কেন্দ্রীয় সরকারের প্রণয়ন করা আঁচনি হোক এই আঁচনির আবন্তনত আবন্তিত ধন হিতাধিকারী সকলে পূর্বতে শতকরা এশ শতাংশ ভোগ করার সুযোগ পাওয়া নাছিল কারণ নিরক্ষতার সুযোগ লৈ দরিদ্রতার সুযোগ লৈ পূর্বতে তেখেতসকলৰ প্রাপ্য ধন মধ্যভোগী আত্মসাত করেছিল কিন্তু এতিয়া ডিজিটাল ইন্ডিয়ার যোগেদি মাননীয় প্রধানমন্ত্রী ডাঙরিয়ে এই মধ্যভোগীর যুগের অবহান ঘটালে আর স্বচ্ছতারে হিতাধিকারী শতকরা এশ শতাংশ প্রাপ্য ধন ভোগ করার সুযোগ প্রদান করে দুর্নীতিমুক্ত ভারত দুর্নীতিমুক্ত অসম আমি এই দৃষ্টিভঙ্গীরে আজি অসমৰ বুকুত এটা নতুন শক্তিশালী শাসন ব্যবস্থা শাসন যন্ত্র উঠি অহা প্রজন্মৰ হাতত প্রদান করার মানসিকতায় দুর্নীতি বিরুদ্ধে অভিযান আমি অব্যাহত রাখি গতি পরম শ্রদ্ধা রাইজ আপনাদের বৌদ্ধিক দিকত অগ্রণী ভূমিকা পালন করা নলবাৰী জেলার পরম শ্রদ্ধা রাইজ আপনাদের অসমৰ রাইজক এই বার্তা দিব লাগিব অসমৰ রাইজক আপনাদের বহু কথা আপনাদের অত্যন্ত শক্তি প্রদান করব সেই বিশ্বাসে মানে আপনাদের মাজলে আইছো মানে যিমানবারে নলবাৰীলৈ আহিছো সিমানবারে মানে ব্যক্তিগতভাবে বহুত আলোচিত চক্রবর্তী দা মানে বুঝি পাও আপনাদের শক্তির কথা মানে বহু ঠাই যেতিয়াই মানে প্রাইভেট কনভার্সেশন হয় মানে নলবাৰী জেলার রাইজর কথা ঈশ্বরে কি দিছে এই মাটি ইয়াত জন্ম লাভ করা প্রতিগী ছাত্র ছাত্রী মেধা সম্পন্ন শক্তিশালী সাধারণ কথা নহয় গতিকে অসমৰ অন্যান্য জেলাত এই শক্তি নাই আপনাদের তুলনামূলকভাবে যদি বিশ্লেষণ করে ইয়ার প্রতি সত্য আবিষ্কার করব পারি মই এনেই কথাবিলাক কৈ থকা নাই আপনাদের বহু গুরু দায়িত্ব আছে নলবাৰী জেলার রাইজ আপনাদেরকে বহুখিনি অনুভূতি যোগাই তুলিব পাৰে উঠি অহা প্রজন্ম আর অসমখনক সকল ক্ষেত্রতে শক্তিশালী করার আপনাদের ভবিষ্যতের নেতৃত্ব লব পাৰে গতিকে সেইখিনি আপনাদেরকে অসমৰ বৃহত্তর স্বার্থত দায়িত্ব লব বলে আশা রাখিছো আজি নলবাৰী এই জিলালৈ মই কেইবাটাও প্রকল্পর আধাৰশিলা আর উদ্বোধনীর কারণে আহিল আজি অতিথিশালা নির্মাণ করা হল এই পবিত্র ভূমিত এই অতিথিশালায় হাজারজন কৃষ্ণ ভকত অন্তর আনন্দ দিব আর এই গৃহটি আপনাদের মন্দির হিসাবে ইয়াক পরিষ্কার রাখব দূর দূরণির অহা পর্যটক হোক ভিজিটর হোক তেখেতসকলে যেটা দেশ বিদেশের আহিব নলবাৰী ৰাসৰ সন্দৰ্ভত কোনোবাই অধ্যয়ন কৰিব গৱেষণা কৰিব তেখেতসকলে যাতে ইয়াত থকা দিনকেইটা অত্যন্ত আনন্দৰে থাকিব পাৰে কাৰণ ভগৱান কৃষ্ণ মানে আনন্দ হয় ৰাস মানে হৈছে আনন্দ নহয় তাতো ভক্তি ৰসৰ যোগেদি মানুহ অত্যন্ত ঈশ্বৰৰ ওচৰত সম্পূৰ্ণ সমৰ্পিত গতিকে সেইকেইটা দিন নলবাৰী আকাশ মাৰ্গত কেৱল ভক্তি ৰসৰ বাণী বিৰাজমান হয় আৰু ইয়াত যোনে প্ৰদান কৰে তেওঁ লাভ লাভ হয় জানে ঠিক আছে ইমান সুন্দৰ এটা আপোনালোকে পৰিৱেশ নিৰ্মাণ কৰে আধ্যাত্মিক বাতাবৰণ সাংস্কৃতিক বাতাবৰণ গতিকে সেইবাবে লক্ষ লক্ষ জনতাই এই ভক্তি ৰস পান কৰিবৰ বাবে সময়ছোৱাত নলবাৰীলৈ আহে গতিকে আপোনালোকে গৃহস্থ হিচাপে কিন্তু এই কথাখিনি মনত ৰাখিব লাগিব বাহিৰৰ পৰা অহা সময়ত থকা দিনকেইটা যাতে নলবাৰীৰ বিষয়ে অত্যন্ত ভাল এটা উপলব্ধি গধূলি ইয়াৰ পৰা কৰ্ম হ'ব পাৰে দায়িত্ব আপোনালোকৰ কিন্তু হয় আৰু মই অলপ আগতে জয়ন্তমূলক আহত আগতে কৈছোঁ
বা আমাৰ মেধাক মই কৈছো এইখিনি আমাৰ কৰিব লাগে আছে এই কেম্পাছটো অসুল সভাপতি হ'ল এতিয়া গুৰু দায়িত্ব আছে এই কেম্পাছটোক আটক ধুনীয়া কৰি তুলিব লাগিব মই নিজে কৃষ্ণ ভক্ত গতিকে মোৰ ভিতৰৰ পৰাই এই আৱাজটো আহিছে ইয়াক কৰিব লগা কাম গতিকে মই ভৱিষ্যতে এইবিলাক আজি এনাউন্সমেণ্ট নিদিওঁ কিন্তু কিবা এটা কৰিম কথা পাতি অশোক শৰ্মা আছে জয়ন্ত মল্ল আছে আৰু বকুল আমাৰ চন্দ্ৰমন পাতৰি ডাঙৰীয়া আছে আমি সকলোৱে কথাখিনি পাতি লওঁ নাৰায়ণ ডেকাও আছে ৰাইজৰ সৈতে কথা বতৰা পাতি আৰু মই উপায়ুক্ত কৈ যাম উপায়ুক্তই মাতিব আৰু কেইটামান কথা উমেশ দাই মোক কৈছে সেইখিনি কথা আমাৰ উপায়ুক্ত ডাঙৰীয়া খনিকা আপুনি জড়িত হ'ব লাগিব ইয়াৰ এই সমাগমৰ কথাটো কৈছে তাত কিছুমান আইডিয়া আছে উন্নত আইডিয়া এটা কথা কৈছে আমি নলবাৰী চহৰখনৰ ভৱিষ্যত আমি ৰচনা কৰিব লাগিব ভিছন প্লেন নলবাৰী চহৰৰ কাৰণে বনাব লাগিব আমি এনেকৈ সন্তুষ্ট হৈ থাকা টিকে থাকিব নোৱাৰোঁ নলবাৰী অসম সহায়িত হ'ব লাগিব ভৱিষ্যত নিৰ্মাণ কৰা দায়িত্ব আপোনালোকে লওক ইয়াৰ কাৰণে টাউন প্লেনিঙৰ পৰা সুন্দৰভাৱে ডিজাইন কৰক নলবাৰী পূবলৈ কিমান কিলোমিটাৰ আগলৈ যাব পশ্চিমলৈ কিমান কিলোমিটাৰ আগুৱাই যাব পূবলৈ কিমান উত্তৰলৈ কিমান দক্ষিণলৈ কিমান ভৱিষ্যত এশ বছৰ পিছত নলবাৰী কেনেকুৱা ইয়াৰ বাবে এতিয়াৰ পৰাই পৰিকল্পনা প্ৰস্তুত কৰাৰ সময় হৈছে কাৰণ আমি যেনেকৈ গুৱাহাটী মহানগৰী সীমাবৃদ্ধিগুৰি এইফালে টিহু পালে আনপিনে চিপাঝাৰ গ'ল এইফালে জাগিৰোড গ'ল আনপিনে ছয়গাঁও গ'ল এইখন হ'ব ভৱিষ্যতৰ গুৱাহাটী ৰাজধানী অঞ্চল ষ্টেট কেপিটেল ৰিজন কাৰণ ভৱিষ্যতৰ প্ৰজন্মই নহ'লে আমাক গালি পাৰিব নহয় আমিতো এই পৃথিৱীত সদায় নাথাকোঁ তেখেতসকলে এতিয়া জন্ম লাভ কৰা ল'ৰাটোৱে ভৱিষ্যতে বিশ বছৰ পাছত প্ৰশ্ন কৰিব যে আমাৰ জ্যেষ্ঠসকলেনো কি কাম কৰিব আমাৰ কথা নাভাবিলে এই ঠেকাত ঠেকিকে মানুহবিলাকক ইমান অস্বাস্থ্যকৰ পৰিৱেশত থকাৰ বাবে তেখেতসকলে বাধ্য কৰি গ'ল আমি এনেধৰণে সংকুচিত হৈ নাথাকোঁ আমি সম্পহাৰিত গতিকে এতিয়া পৃথিৱীৰ বুকুত তেনেধৰণে আমি মানসিকতা লৈ বিশ্বজয় কৰাৰ যাত্ৰাত আমি দৃঢ়তাৰে অংশগ্ৰহণ কৰিব লাগিব মই ভাল পাইছোঁ নলবাৰী জিলাখনে এই যোৱা চাৰে চাৰি বছৰত বহুতখিনি উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে আমাৰ চন্দ্ৰমোহন পাতৰি ডাঙৰীয়া আমাৰ মোৰ সতীৰ্থ মন্ত্ৰী হিচাপেও তেওঁ সফলতাৰে কাৰ্যনিৰ্বাহ কৰিছে অসম চৰকাৰক এইটো এটা ভাল কথা অশোক শৰ্মাও এগৰাকী বিধায়ক হিচাপে নিষ্ঠাৰে ৰাইজক আস্থা আৰু বিশ্বাসত লৈ কাম কৰিছে আৰু সহযোগী হিচাপে জয়ন্ত মল্ল বৰুৱাও এই ক্ষেত্ৰত প্ৰাক্তন বিধায়কজনে বহুখিনি উল্লেখযোগ্য সহযোগিতা আগবঢ়াইছে আৰু লগতে নাৰায়ণ ডেকাও বৰক্ষেত্ৰিত ভালদৰে কাম কৰি পেলাই ৰাইজৰ অন্তৰ্জন কৰিবলৈ সক্ষম হৈছে মই আশা ৰাখিছোঁ ৰাইজ আপোনালোকৰ আশীৰ্বাদ যদি আমাৰ লগত সকলো সময়তে থাকে আমি নিশ্চিতভাৱে আপোনালোকে ভবাৰ দৰে এইখন অসমত ভাৰতবৰ্ষৰ অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হওক এইখিনি কথাকে কৈ সকলোৱে শ্ৰী শৰ্মাৰ কৌতি কোটি প্ৰণিপাত জনাই ভগৱান কৃষ্ণৰ ওচৰত প্ৰাৰ্থনা জনাই সকলোৰে মংগল কামনা কৰি মই মোৰ বক্তব্য সামৰিলোঁ ধন্যবাদ জয় অসম।